কলিয়াবৰত দিনক দিনে বৃদ্ধি পাইছে গৰু চোৰৰ উপদ্ৰৱ। কলিয়াবৰৰ কৃষি কাৰ্যৰ লগত জড়িত লোকসকলে নিজৰ গাঁঠিৰ ধন ভাঙি অতি কষ্টৰে পোহপাল কৰি অহা গোধনৰ ওপৰত খেন চকু এতিয়া চোৰৰ। নিশা হলে চোৰৰ গোহালিত চলে চাফাই অভিযান। এনেদৰে বিগত সময়ছোৱাত কলিয়াবৰৰ বহু গোধন চুৰ কৰিছে চোৰে। এই ঘটনা সন্দৰ্ভত প্ৰশাসনক উচিত তদন্তৰ দাবী কৰি দোষীক কৰায়ত্ত কৰি কঠোৰতকৈ কঠোৰ শাস্তি প্ৰদানৰ দাবী কলিয়াবৰৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাৰ। কলিয়াবৰ মহকুমাধিপতিক স্মাৰক পত্ৰ প্ৰদান কৰি গৰু চোৰৰ লগতে চোৰাং গৰু সৰবৰাহৰ লগত জড়িত লোকক প্ৰশাসনে অতি সোনকালে কৰায়ত্ত কৰি শাস্তি প্ৰদানৰ আহ্বান। চাওক, সমগ্ৰ কলিয়াবৰত আজি কেইবামাহো ধৰি যিসকল ৰাইজে সোণগুটি চপাবৰ কাৰণে তেওঁলোকে দিন ৰাতি কষ্ট কৰি সেই নিজৰ গোধনৰ জৰিয়তে নিজৰ পৰিয়ালটো পোহপাল দিয়াৰ লগতে সমগ্ৰ ৰাইজক তেওঁলোকে ধানমুঠি যোগান ধৰি আহিছে, সেইসকল আজি কৃষকৰ নিৰাপত্তা ক'ত? আজি সঘনাই তেওঁলোকৰ ঘৰৰ পৰা এখন ঘৰৰ গোহালি উদং কৰি পাঁচটাকৈ গৰু তেওঁলোকৰ পৰা গোহালিৰ পৰা চুৰ কৰি লৈ যোৱা হৈছে। এই ক্ষেত্ৰত ব্যৱস্থা প্ৰশাসনৰ কিয় নাই? আজি আমি কলিয়াবৰ মহকুমাধিপতিক স্মাৰক পত্ৰ প্ৰদান কৰিছোঁ, অতি সোনকালে যিসমূহ গৰু চুৰ হৈ আছে আৰু চোৰাং গৰুৰো যি সৰবৰাহ হৈ আছে এই ক্ষেত্ৰত এটা দৃষ্টান্তমূলক শাস্তি ব্যৱস্থা ল'ব লাগে। অতি সোনকালে এই ক্ষেত্ৰত বিভিন্ন ক্ষেত্ৰত যিসমূহ অনবৰতে আপুনি আজি ৰাইজৰ বিভিন্ন ক্ষেত্ৰত যদি ৰাইজৰ আপোনাৰ ছিট বেল্ট হেলমেট নিপিন্ধাকে যদি পুলিচ পুৰা সষ্টম দি ৰাইজৰ ক্ষেত্ৰত ফাইন কাটিব পাৰিছে, তেতিয়াহ'লে এই দিনক দিনে দিন ৰাতি কৰি থকা এই যে চোৰৰ তিহিল গিলনি, তেতিয়াহ'লে এটাও চোৰ কিয় কৰায়ত্ত হোৱা নাই? এটা গৰু চোৰ কিয় কৰায়ত্ত কৰিব পৰা নাই পুলিচ প্ৰশাসনে? আমি আজি স্মাৰক পত্ৰ মহকুমাধিপতিৰ হস্তক্ষেপ বিচাৰিছোঁ যাতে অতি সোনকালে এই চোৰাং সৰবৰাহ গৰু বন্ধ হ'ব লাগে আৰু চোৰাং চিকাৰীক, চোৰাং যিবিলাক আপোনাৰ গৰুক চুৰ কৰি আছে সেইসকলক অতি সোনকালে গ্ৰেপ্তাৰ কৰিব লাগে। কলিয়াবৰৰ পৰা নেকিবুৰ ৰহমানৰ ৰিপৰ্ট, এনি ভাৰত 24। অভিনন্দন, আপোনাৰ এজনী ছোৱালী জন্ম হৈছে। লাহি পাহি এজনী।